ভাষীকে হিন্দি শিখতেই হবে। রাজ্যের শিক্ষামন্ত্রী রনজ পেহুর এরকম মন্তব্য করেছেন। শিক্ষামন্ত্রীর এই মন্তব্যে বিভিন্ন মহলে প্রতিক্রিয়া সৃষ্টি হয়েছে, শুরু হয়েছে নানান বিতর্ক। কোনো ধরনের রাগভাগ না রেখে শনিবার সাংবাদিকদের মুখোমুখি হয়ে শিক্ষামন্ত্রী বলেন, আঞ্চলিক ভাষাগুলোর সঙ্গে সঙ্গে সমান্তরালভাবে গুরুত্ব দিয়ে প্রত্যেককে হিন্দি ভাষা শিখতে হবে। তিনি বলেন, অসমের বেশিরভাগ জনগণ রাষ্ট্রভাষা জানেন না, ফলে বেকারত্বের এই যুগে চাকরির বাজারে অসমের শিক্ষিত যুবক যুবতীরা কর্মসংস্থান জুটিয়ে উঠতে পারছেন না। ভারতবর্ষের জব মার্কেটে যেতে চাইলে হিন্দির প্রয়োজনীয়তা আছে বলে মন্তব্য করেন শিক্ষামন্ত্রী। পাঠ্যক্রমে বাধ্যতামূলক না হলেও নিজেদের কাছে এটি অবশ্যই বাধ্যতামূলক বলে উল্লেখ করেছেন তিনি। এদিকে মন্ত্রীর এই মন্তব্য ঘিরে ইতিমধ্যেই বিরোধী মহলে জোর চর্চা শুরু হয়েছে। গোড়া অসমীয়া জাতীয়তাবাদীরা এই নিয়ে তাদের প্রতিক্রিয়া জানিয়েছেন। সিএনএন 24 নিউজ। ভাষা যে তারিখত একটা স্কিল, ভাষা জানাটো বহুত ভাল, আৰু হিন্দী ভাষা শিক্ষণৰ ক্ষেত্ৰত আমি যথেষ্ট পিছপৰি আছোঁ। তাৰ কাৰণে ক্ষতি বেলেগৰ নহয়, ক্ষতি আমাৰ কাৰণে হৈছে। আজি যেতিয়া আমি জব মাৰ্কেট বুলি কওঁ, গোটেই ভাৰতবৰ্ষখনক আমি জব মাৰ্কেট কৰিব লাগিব। অকল অসমখনক আমি জব মাৰ্কেট কৰি ৰাখিলে আমি আমাৰ নিবনুৱা সমস্যা সমাধান কৰিব নোৱাৰোঁ। বাহিৰৰ ৰাজ্যৰ মানুহ আহি যদি ইয়াত চাকৰি কৰিব পাৰে, আমি বাহিৰত গৈ কিয় চাকৰি কৰিব নোৱাৰোঁ? আমি বাহিৰত গৈ পেলাই আমি কেৱল দক্ষিণ ভাৰতৰ কেইটামান আমি ফৰ্ট গেট চাকৰি আশা কৰিলে নহ'ব। আমি গুজৰাটত, মধ্যপ্ৰদেশত, উত্তৰ প্ৰদেশত, দিল্লীত আমি চাকৰি কৰিব পাৰিব লাগিব। সেইখন জব মাৰ্কেটত আমি সোমাব লাগিব, আৰু সেই জব মাৰ্কেটখনত সোমাবলৈ হ'লে লেংগুৱেজ স্কিলটো আমাক লাগিব। কিন্তু ইয়াত কোনো বাধ্যতামূলকৰ কথা নহয়। আমাৰ যি পাঠ্যক্ৰম আছে, পাঠ্যক্ৰম সাল সলনি কৰাৰ কোনো পৰামৰ্শ বা নিৰ্দেশনা অহা নাই। কিন্তু মই এইটো ক'ম যে লেংগুৱেজ ইজ এ স্কিল, আৰু হিন্দী লেংগুৱেজ এটা ভাৰতবৰ্ষৰ এখন বিশাল ভাৰতবৰ্ষত প্ৰচলিত, গতিকে এই লেংগুৱেজ স্কিলটো আমি শিকিব লাগে। মইতো আমাৰ যিখন মহাত্মা গান্ধী ইণ্টাৰনেশ্যনেল হিন্দী ইউনিভাৰ্চিটি আছে, চেণ্ট্ৰেল ইউনিভাৰ্চিটি, তেওঁলোকক মই য'ত হিন্দী ভাষাতে শিক্ষণ হয়, হিন্দী মাধ্যম তাত, গতিকে সেই ইউনিভাৰ্চিটিখনক অসমত এটা কেম্পাছ খুলিবৰ কাৰণেও মই অনুৰোধ জনাইছোঁ। মোৰ বহু হিন্দী শিক্ষকৰ পদ এতিয়াও খালী হৈ আছে, গতিকে তাৰ কাৰণে কেৱল এতিয়া বিদ্যালয়টো খালী হৈ আছে। গতিকে ৰাষ্ট্ৰভাষা প্ৰচাৰ সমিতিৰ তেওঁলোকৰ সেই চাৰ্টিফিকেটখন নহয়, আমাক ডিগ্ৰী লাগে। গতিকে ডিগ্ৰী দিব পৰা ব্যৱস্থা এটা গঢ়ি তুলিব লাগিব। এইটো খুব ইতিবাচক দিশ, মই ভাবোঁ যে আশংকাটো সঠিক নহয়। আজিৰ তাৰিখত লেংগুৱেজ হ'ল এটা স্কিল, আৰু আমি জব মাৰ্কেট বুলি যেতিয়া কওঁ, কেৱল অসমখনক আমাৰ জব মাৰ্কেট বুলি ভাবিব নালাগে। আমি সমগ্ৰ ভাৰত পৃথিৱীখনৰ কাৰণে আমাৰ কাৰণে জব মাৰ্কেট। পৃথিৱী বুলি ক'লে বহুত দূৰ হৈ যায়, কিন্তু ভাৰতবৰ্ষৰ জব মাৰ্কেটখনত আমাক নিজকে উপযোগী কৰি তুলিবলৈ হ'লে বিভিন্ন ডিগ্ৰী স্কিলৰ লগতে লেংগুৱেজ স্কিলটো দৰকাৰ। কোনো ব্যাঘাত নজন্মে, ইতিমধ্যে যিটো আমি মাল্টি লেংগুৱেজ পলিচি লৈছোঁ, সেইটো আমি গ্ৰহণ কৰিছোঁৱেই। আমি জনজাতীয় ভাষাসমূহৰ মানে প্ৰাথমিক পৰ্যায়ৰ শিক্ষাৰ মাধ্যম কৰাৰ কাৰণে কাম কাজ আৰম্ভ কৰি দিছোঁ। অসমীয়া ভাষাৰ প্ৰাক মাধ্যমৰ স্কুলবিলাকক আমি শক্তিশালী কৰাৰ কাৰণেও আমি কাম কাজ আৰম্ভ কৰিছোঁ। গতিকে এইটো কোনো প্ৰভাৱ নাই, আৰু কোনো আনুষ্ঠানিক নিৰ্দেশনা অহা নাই। আপুনি আপোনাৰ ল'ৰা ছোৱালীক ইংৰাজী মাধ্যমত পঢ়াব বিচাৰিছে, আমাৰ কোনো আপত্তি নাই। কিন্তু আমি এটা লেংগুৱেজ পলিচি গ্ৰহণ কৰিছোঁ, আৰু লেংগুৱেজ পলিচিটো আমি বিশেষভাৱে ক'ব বিচাৰিছোঁ যে আমাৰ যিখিনি চৰকাৰী আৰু প্ৰভিঞ্চিয়েলাইজ স্কুল, কিন্তু আজি যদি আমাৰ চাকৰিৰ এডভাৰটাইজমেণ্টবিলাক চাই, আমি লোকেল লেংগুৱেজটো, নলেজটোক আমি প্ৰাধান্য দিছোঁ। গতিকে আমাৰ এডভাইজৰী, এইটো আমাৰ উপদেশ, যিসকল প্ৰাইভেট স্কুল আছে, প্ৰাইভেট বিদ্যালয় আছে, তাত অসমীয়া ভাষাটো তেওঁলোকে পঢ়াব লাগে। আমি যিখিনি এতিয়া আদৰ্শ বিদ্যালয় ইংৰাজী মাধ্যমত আৰম্ভ কৰিছোঁ, তাত কিন্তু অসমীয়া ভাষাটো আমি কম্পালচৰিলৈ আমি পঢ়াম। গতিকে ভাৰতবৰ্ষৰ ভাষা হিন্দী ভাষা, এণ্ড হিন্দী ভাষাৰ নলেজটো এইটো এটা হ'ল স্কিল। আমি জব মাৰ্কেটৰ কথা যেতিয়া ভাবিম, আমাৰ গোটেই ভাৰতবৰ্ষখন আমাৰ জব মাৰ্কেট। জব মাৰ্কেটৰ কাৰণে লেংগুৱেজ স্কিলটো দৰকাৰ।